নমস্কাৰ বন্ধু বান্ধৱীসকল, সকলোকে স্বাগতম জনাইছোঁ দীপশিখা ব্লগছৰ অন্য এটি ভিডিঅ'লৈ। আহকচোন আজি আপোনালোকক মই কি দেখোঁ, সকলোৱে চাই থাকিব দীপশিখা ব্লগছ। প্ৰথমতে মই মাছ দুটা কাটি ল'ম। এইদৰে মই মাছখিনি কাটি ল'লোঁ। এয়া চাওক, জিকা দুডোখৰ আৰু এটা আলু কাটি লৈছোঁ। এয়া মই মাছটো ভাজি ল'লোঁ। ইয়াতে মাছ মই 5 পিচহে লৈছোঁ, কাৰণ মানুহো 5জনেই হয়। মানে মই মাছৰ লগত মোৰ ইমান ইণ্টাৰেষ্ট নাই, গতিকে মোৰ কাৰণে মাছৰ পিচ হিচাপে মই লোৱা নাই। এইটোৱে মোৰ কাৰণে হৈ যাব, মোৰ যথেষ্ট এইখিনিয়ে মোৰ কাৰণে হ'ব, যিহেতু মাছৰ লগত মোৰ ইমান ইণ্টাৰেষ্ট নাই। গতিকে কেৰাহীখনত একেবাৰে নামমাত্ৰ তেল দিছোঁ। ইয়াতে মই মিঠি গুটি দিলোঁ আৰু অকণমান পিঁয়াজ দিছোঁ, বেছি দিয়া নাই, জলকীয়া এটাৰ সৈতে একেবাৰে অলপ দিছোঁ পিঁয়াজ, যিহেতু মই তৰকাৰীখন টেঙাই বনাম, গতিকে পিঁয়াজটো একেবাৰে অলপ দিছোঁ। এয়া মই জিকা আলু ইয়াতে দিলোঁ। এয়া চাওক, মোৰ জিকা আৰু আলু ভজা প্ৰায় হৈয়ে গৈছে। এয়া চাওক, মোৰ তৰকাৰী প্ৰায় হৈয়ে গ'ল। এতিয়া মই ইয়াতে অলপ নেমু চেপি দিম। এইডোখৰ নেমু মই গুটিকেইটা এৰুৱাই লৈছোঁ। এয়া আমাৰ আজিৰ দুপৰীয়াৰ সাজৰ কাৰণে ৰেডি হৈ গ'ল জিকা মাছৰ টেঙা আঞ্জা। এইদৰে আপোনালোকেও বনাই খাই জনাবচোন কমেণ্টত মোক। আজিলৈ বাই বাই, এৰিছোঁ।